So আজি আমি ডিসকাস কৰিব গৈ আছো এটা নিউ চেপ্টাৰ that is called dual nature of matter and radiation. Okay, so first of all dual nature যেটো কনসেপ্ট হেতু আসলে যেটো আমাৰ ওয়েভ নেচাৰ অফ লাইট এন্ড পাৰ্টিকল নেচাৰ অফ যেটো লাইট তো তাৰ পৰা আহিছে লাইটে আসলতে তোমাৰ দুটা টাইপৰ নেচাৰ দেখায় এটা কেতিয়াবা লাইট কি হয় বিহেভস এজ এ ওয়েভস হিচাপে কেতিয়াবা বিহেভ কৰে আৰু কেতিয়াবা তোমাৰ কি হয় পাৰ্টিকল হিচাপে বিহেভ কৰে এতিয়া ওয়েভ হিচাপে কেতিয়া তোমাৰ বিহেভ কৰে যেতিয়া লাইটত তোমাৰ গম পাবা যে ইন্টাৰফাৰেন্স যেটো ফেনোমেনা ডিফ্ৰেকশন এন্ড polarization all these things can be obtained by lighter পৰা তুমি পাব পাৰা সো হেকানে লাইট কেতিয়াবা ওয়েভ হিচাপে বিহেভ কৰে আৰু বাট কিছুমান এক্সপেৰিমেন্ট আছে যেনেকৈ photoelectric effect then Compton effect তো তাৰ পৰা গম পোৱা গৈছে যে light also behave as a particle so in their experiments they have found that light actually is a bundle of energy and that is called the photons yes bundle of photons and the energy of one photon যেটো photon or energy এটো কি হয় h nu বুলি কোৱা হয় এটো কোয়ান্টা ওকে তো তোমাৰ কোয়ান্টা বুলি কোৱা হয় সো ইয়াত তোমাৰ লাইটে কি কয় পাৰ্টিকল হিচাপে বিহেভ কৰে সো লাইটৰ দুটা নেচাৰ আছে এটা হৈছে ওয়েভ আৰু এটা পাৰ্টিকল সো ওয়েভ পাৰ্টিকল যেটো ডুৱেলিটি কনসেপ্ট তাৰ পৰা আহিছিলে সো হেকাৰণে এই চেপ্টাৰটোত বেসিক্যালি আমি লাইটৰ বিষয়ে ষ্টাডি কৰিম ইয়াত কি কি ডুৱেল নেচাৰ অফ মেটাৰ এণ্ড ৰেডিয়েচন ওকে মেটাৰ আৰু ৰেডিয়েচনৰ যেটো ডুৱেল নেচাৰ তাৰ ওপৰত আমি ডিসকাস কৰিম আজি সো তাৰ আগতে প্ৰথমতে চাব লাগিব কি হৈছে তোমাৰ ফ্ৰী ইলেক্ট্ৰনছ মানে কি তো ফ্ৰী ইলেক্ট্ৰনছ of metals so free electrons মানে কি বেসিক্যালি সাপোজ তোমাৰ যেটো মেটাল সারফেসত তোমাৰ জিবোৰ ইলেক্ট্ৰন তোমাৰ মুভ কৰি থাকিব পাৰে ঠিক আছে দে আর লুজলি বাউন্ড টু দা নিউক্লিয়াস এই ইলেক্ট্ৰন বিলাক কি লুজলি বাউন্ড হৈ থাকে নিউক্লিয়াসৰ লগত so they can move inside the metal ভিতৰত কি হয় মুভ কৰি থাকিব পাৰে but they cannot escape from the metal without the help of any external energy কোনো external energy help নোহোৱাকে তেওঁলোক কিন্তু মেটাল সারফেসৰ পৰা যাব নোৱাৰে যদি মেটাল সারফেসৰ পৰা যাব খোজে তেতিয়া মেটাল সারফেসত এটা কি হৈ যায় পজিটিভ চাৰ্জ এটা ক্ৰিয়েট হৈ যায় and that positive charge actually attract the electrons okay so ইয়াত কেটা কি আছে শিল্ডিং এটা আছে মানে মেটাল শিল্ডিং বুলি ক'ব পাৰি বা এটা পটেনশিয়াল বেৰিয়াৰ এটা আছে সেই বেৰিয়াৰটো মানে পাৰ কৰি ইলেক্ট্ৰন যিবোৰ দোজ ফ্ৰী ইলেক্ট্ৰনছ ক্যান নট এস্কেপ from the metal ঠিক আছে that is called potential barrier তো হে কাৰণে তোমাৰ কি হৈছে এই ফ্ৰী ইলেক্ট্ৰন বোৰ যদি তুমি এক্সটাৰ্নাল এনাৰ্জি এটা পায় if they receive some kind of external energy and if they gain some kind of external energy then these electrons can escape from the metal surface তো metal surface ৰ পৰা হেবোৰ কি হ'ব পাৰে উলাই যাব পাৰে okay and that is actually the thing that how actually the free electrons can escape the metal surface gaining some energy from other source ঠিক আছে তো এতিয়া আমি এইটো আসলে ফ্ৰী ইলেক্ট্ৰনৰ কনসেপ্ট তো ফ্ৰী ইলেক্ট্ৰন তো মানে এইটোৱে হয় যেবোৰ মেটাল সারফেসত ঘূৰি থাকিব পাৰে মেটালৰ ভিতৰত এতিয়া তোমাৰ আছে কি ওয়ার্ক ফাংশন বুলি এটা বস্তু আছে ওয়ার্ক ফাংশন মানে কি যিখিনি এনাৰ্জি ইউজ কৰিলে তোমাৰ এটা ইলেক্ট্ৰন এটা ফ্ৰী ইলেক্ট্ৰন মেটালৰ পৰা উলাই যাব পাৰে the minimum amount of energy which is required to escape the free electron from the metal surface that is called the work function okay so definition to ki hobo the minimum amount of energy required by an electron free electron what have so to just escape from metal surface so metal surface or পৰা যেতিয়া উলাই যাবলৈ যিখিনি amount of energy লাগিব হেখিনি কি বুলি কোৱা হয় তোমাৰ work function বুলি কোৱা হয় so this term is very important what is the work function okay and it is denoted by phi naught এটো denoted phi naught দি হয় আৰু it is expressed in terms of electron volt এটো কি হয় এক্সপ্ৰেছ কৰা হয় electron volt এক্সপ্ৰেছ কৰা হয় so work function can be expressed as electron volt and it is denoted by phi naught okay so work function basically means this is the minimum amount of energy which is required
by an electron to just escape from the metal surface. Metal surface or পৰা ওলাবলৈ যিখিনি minimum amount of energy লাগে তাকে কোৱা হয় কি work function. Now let's move to the photoelectric effect. তো photoelectric effect to basically কি হয় এটো আমি চাও যে photoelectric effect এটো বস্তুৱে প্ৰথম আহিব এই চেপ্টাৰটোত photoelectric effect. Okay, so প্ৰথমতে আছে photo মানে কি photon type আহিছে light electric current যেটো জেনাৰেট হৈছে তো এটো কি কি phenomena of emission of electrons from the surface of metal when radiations of suitable frequency falls or fall on them. ঠিক আছে, তার মানে কি বস্তু এখন মেটেল সারফেস, ঠিক আছে, যেটা মেটেল সারফেস, ঠিক আছে, ইয়াত কি আছে তোমার ফ্রি ইলেকট্রন বহুত আছে তো কিবা রেডিয়েশন এটা আহিলে ইয়াত এটা ফ্রিকুয়েন্সি এটা পার্টিকুলার ফ্রিকুয়েন্সি রেডিয়েশন বা লাইটৰ যেটো ফ্রিকুয়েন্সি রেডিয়েশন এটা আহিলে যেটা ফল কৰিলে সো ইলেকট্রনবোৰে কি কৰিলে দে উইল একুয়ার সাম কাইন্ড অফ এনার্জি and if that energy যদি এই রেডিয়েশনটো ইয়াত আহতে যেটো ইলেকট্রনবোৰে যেটো এনার্জি পালে সেই এনার্জিটো যদি ওয়ার্ক ফাংশনতকে if that energy is greater than the work function okay or equal to the work function then electron can escape from this metal surface. ইলেকট্রনবোৰ কি হৈ যাব পাৰে ইয়াৰ পৰা ওলাই যাব পাৰে and that phenomena is called the photoelectric effect. Okay, because we already discussed about the work function মানে কি আছিল minimum amount of energy which is required to escape the electron. So এইটো যদি এটা ৰেডিয়েশন এটা ফল কৰে এটা মেটেল সারফেসত যদি পৰি যায় আৰু সেই ইলেকট্রনটো যদি ওয়ার্ক ফাংশনৰ সমান বা ওয়ার্ক ফাংশনতকে বেছি এনার্জি পায় দেন ইট ক্যান কি কৰিব পাৰে এস্কেপ, ঠিক আছে, কিন্তু ওয়ার্ক ফাংশন যদি সৰু হয় বা ওয়ার্ক ফাংশনতকে যদি ইয়াৰ এনার্জিটো কম হয় দেন দ্য ইলেকট্রন ক্যান নট এস্কেপ বিকজ হেতু তাক মিনিমাম এমাউন্ট অফ জিরো এনার্জি হেতু লাগিবই, ঠিক আছে. সো দ্যাটস অল অ্যাবাউট দ্য photoelectric effect. Okay, now some important thing is there. Suppose the electrons যিবোৰ ইলেকট্রন তোমাৰ এমিট হ'ব, these electrons are called ইলেকট্রনবোৰ কি বুলি কোৱা হয় photoelectrons. যিবোৰ ইলেকট্রন ইমিট হ'ব এইবোৰ কি কয় photoelectrons বুলি কোৱা হয়. তে ইলেকট্রন যেতিয়া ইমিট হ'ব তাৰ মানে কি ইলেকট্রনবোৰ মুভ কৰিছে and moving ইলেকট্রনে কি produce কৰিব the moving electron will produce the current and that current is called the current that is produced. যেটো current produce কৰে কারেন্টটো কি বুলি কোৱা হয় photo current. Okay, that is called the photo current. Okay, ঠিক আছে. so that's all about the photoelectric effect, the basic concept যেটো photoelectric effect. যদি তোমাক কোনোবাই 1 মার্ক বা 2 মার্ক বা যদি তোমাক এক্সপ্লেইন কৰিব দে what is the photoelectric effect. So now experimental study to আমি চাও কেনেকৈ তোমাৰ photoelectric effect টো এই কৰা হয় মেজৰ মানে কেনেকৈ ডেমনস্ট্ৰেট কৰা হৈছিল. সাইন্টিস্ট যিজন আছিল হাৰ্টছ, তো তোমাৰ এটা কি আছিল এটা গ্লাছ টিউব থাকিব এনেকুৱা, এইটো গ্লাছৰ এটা টিউব থাকিব, ইয়াত এখন প্লেট থাকিব, দিছ ইজ প্লেট চি এণ্ড দিছ ইজ প্লেট এ, ঠিক আছে. কৈ আছোঁ কি হয় তোমাৰ এটা চাবি এটা থাকিব সেইটো. অ'কে, ইয়াত মই এটা এমিটাৰ এটা কানেক্ট কৰিম, দিছ ইজ মাইক্ৰ'মিটাৰ দেন আই হেভ টু কানেক্ট এ ভল্টেজ ভি, ৰেজিষ্টেঞ্চ এটা কানেক্ট কৰিছে, ভি এটা কানেক্ট কৰিছে ভল্টমিটাৰ, ইয়াত তোমাৰ বেটৰী, ঠিক আছে, এইটো সব বেটৰী কানেক্ট কৰিছে. সো নাও এইটো যেটো টিউবটো দেখিছে এইটো গ্লাছ টিউব, ঠিক আছে. দিছ ইজ এ প্লেট দেট ইজ চি দেট ইজ এ, এইটো কোৱা হ'ব কি তোমাৰ এমিটাৰ এণ্ড দিছ এ ইজ কল্ড দ্য কালেক্টৰ. এতিয়া ইয়াত তোমাৰ এটা কি আছে এখন গ্লাছৰ এখন উইণ্ড' আছে ফিল্টাৰ, ঠিক আছে. এতিয়া এইখন যেটো উইণ্ড' আছে ইয়াত তোমাৰ কি পৰিব ৰেডিয়েশ্যন আহিব, ৰেডিয়েশ্যন এইটো সোর্স, তার এইটো সোর্স, ইয়াৰ পৰা তোমাৰ ৰেডিয়েশ্যনটো আহিছে ইয়াত পৰিব, ঠিক আছে. ইয়াত ফিল্টাৰ হ'ব, ফিল্টাৰ এই কাৰণে ইউজ কৰা হৈছে ইউ ক্যান ইউজ দ্য ডিফাৰেণ্ট
frequency. Okay, to use the different frequency. So different frequency can different tomar ki lagibo wavelength lagibo. So that's why this filter is used. Yat jeta tomar light to poribo, light to porar lagile eitu tomar ki hoise mo koise je etu emitter. ঠিক আছে, তো ইয়াৰ পৰা তোমাৰ ইয়াত মই এটো কি হয় কি তো মই ভোল্টেজ ইয়াত কি দিম এটো বেটাৰি লগাই দিছো এই ভোল্টেজটো ইয়াত কি কৰিম মই পজিটিভ পটেনশিয়াল ক্ৰিয়েট কৰিম এখনত কি ক্ৰিয়েট কৰিম মই পজিটিভ পটেনশিয়াল ক্ৰিয়েট কৰিম ঠিক আছে এইটো যেটো এটো কয় কালেক্টৰ সো ইফ আই ইউজ এ পজিটিভ পটেনশিয়াল এট দিস প্লেট তো ইয়াৰ পৰা যেতিয়া এটো লাইটটো পৰিব ইলেক্ট্ৰনবোৰ কোনফালে মুভ হ'ব এইফালে মুভ হৈ যাব এইফালে মুভ কৰিব ইয়াৰ ফালে কাৰণ পজিটিভৰ ফালে যাব ট্ৰাই কৰিব হয় না নহয় যেতিয়া লাইটটো যদি যেটো পাৰ্টিকুলাৰ ফ্ৰিকোয়েন্সি যদি ফল কৰে if that is greater than or equal to the work function then electron moves from this plate to in this direction এইফালে তোমাৰ মুভ কৰিব তো এটা কথাটো হল কি তোমাৰ যেতিয়া ইলেক্ট্ৰনবোৰ মুভ কৰিব তেতিয়া তোমাৰ এই যেটো এমিটাৰ ইট উইল শো সাম ডিফ্লেকশন এটো ডিফ্লেকশন শো কৰিব তো তাৰ পৰা তুমি গম পাবা যে ইয়াত কি হৈছে ইলেক্ট্ৰনবোৰ মুভ কৰিছে আৰু কি হৈছে ফটো কাৰেন্ট প্ৰডিউস কৰিছে ঠিক আছে সো we can plot a graph of current so when electrons are moving from this plate to this plate then that will create some current and it will show in this emitter okay so it will indicate that there is some kind of current that is produced so this all about the photoelectric effect it is experimental arrangement now one thing is very important the thing is that suppose if you sense the intensity so intensity of the source এই source to intensity তুমি sense কৰিছা intensity মানে কি তুমি এইটো বস্তু ইয়াত আছিল ফাৰ্ষ্টতে তুমি এবাৰ বেলেগ এটা পজিশনত লৈ গলা বা এইফালে লৈ গলা বেছি ওচৰত আনিলা যিমান ওচৰত আনিবা তাৰ intensity বাঢ়ি যাব পাৰে যিমান দূৰত নিবা তাৰ intensity কমি যাব পাৰে so you can sense the position of the source to sense the intensity okay তো intensity যেটা sense কৰিলা intensity sense কৰাৰ পিছত তুমি এইটো চালা যে কাৰেন্টটো কিমান চেঞ্জ হৈছে okay first you sense the intensity of the source and then you have to check the photoelectric current then what happen actually this photo current directly proportional to the intensity ওপৰত ডিপেন্ড কৰে তো ইহতৰ গ্ৰাফটো কেনেকুৱা এই গ্ৰাফটো বহুত ইম্পৰ্টেন্ট তোমাক এটা বস্তু কি আহে কোৱেশ্চন খুদিব পাৰে ঠিক আছে এটো তোমাৰ দেখিছে না এনেকা টাইপৰ হ'ব এটো হল তোমাৰ কি ফটো কারেন্ট এটো হল কি ইন্টেন্সিটি তো তুমি সোয়া ইন্টেন্সিটি ঠিক আছে so this is intensity and this is photo current so what is the thing is that intensity যিমান বাঢ়িছে photo current হিমান বাঢ়ি গৈ আছে দেখিছানে তো intensity মানে কি তোমাৰ সোর্স টু যেটো আছে তাৰ যেটো position যদি চেঞ্জ কৰি দিও then intensity will be varied and then we have to take the reading of the photocurrent তো photocurrent reading বোৰ ললা তো দেখিলা intensity যিমান বাঢ়ি গৈছে photocurrent টো বাঢ়ি গৈছে তাৰ মানে photocurrent to intensity over directly কি হয় proportional হয় okay so number of photoelectrons that means emitted per second is directly proportional to the intensity of the incident radiation যেটো intensity তাৰ ওপৰত তোমাৰ ফটো যেটো ইলেক্ট্ৰনস হেতু তোমাৰ ডিপেন্ড কৰে so this graph is very important ঠিক আছে তো intensity ওপৰত ফটো কাৰেন্ট ডাইৰেক্টলি proportional হয় এটো কথা গম পালা now what is the effect of potential এটা তোমাৰ হেই যে মই এক্সপেৰিমেন্টটো দেখাইছিলো ঠিক আছে এই এক্সপেৰিমেন্টটো তোমাৰ কি আছিল এখন এটো প্লেট আছিল এটা যৰ পৰা ইলেক্ট্ৰন ওলাই আৰু এইফালে এখন প্লেট আছিল কি যত মানে ইলেক্ট্ৰনবোৰ সোমাই যায় হয় না এটো পজিটিভ potential মই ইয়াত দিছিলো now if I increase the potential যদি মই পজিটিভ potential increase কৰি গৈ থাকো এবান যিমান ইয়াত পজিটিভ potential বেছি হ'ব হিমান ইলেক্ট্ৰনবোৰ কি হ'ব বেছি ফাস্ট মুভ কৰিব ঠিক আছে ইয়াত তোমাৰ ফটো কাৰেন্টটো কি হৈ যাব মানে যেটো ফটো কাৰেন্ট হেতু বেছি ইনক্ৰিজ হ'ব কাৰণ পজিটিভ যিমান potential মই ইনক্ৰিজ কৰিছো হিমান কি হ'ল এই বস্তুটো মানে বাঢ়ি বাঢ়ি গৈ আছে now at a particular point এইটো potential মই ইনক্ৰিজ কৰি গৈ আছো এটা পাৰ্টিকুলাৰ পইণ্টত কি হ'ব ফটো কাৰেন্টটো কি হৈ যাব তোমাৰ আৰু ইনক্ৰিজ নহয় ঠিক আছে ফটো কাৰেন্টটো তোমাৰ কি নহয় আৰু ইনক্ৰিজ নহয় and that is called the কি saturation current ঠিক আছে তাক কম saturation current মানে এইটো টাইপ তোমাৰ এইফালে বাঢ়ি বাঢ়ি গৈ আছে potential বাঢ়ে এটা পাৰ্টিকুলাৰ পইণ্টত কি হৈ গলি স্যাচুৰেট হৈ গল মানে এইটো ফিক্স হৈ যাব এই ফটো কাৰেন্ট যেটো ফটো কাৰেন্ট এটো কি potential at a particular point the photocurrent becomes saturated
okay, and this is called a saturation current. তাৰমানে এই পজিটিভ পটেনশিয়ালখন যেতিয়া মই ইনক্ৰিজ কৰি আছো, তাৰমানে ভোল্টেজটো মই যেতিয়া পজিটিভ কৰি আছো, ইলেক্ট্ৰনবোৰ মুভ কৰি আছিলে, তো ফটো কাৰেণ্টটো ইনক্ৰিজ হৈ গৈ আছিলে, বাট এ পাৰ্টিকুলাৰ পইণ্ট দ্য ফটো কাৰেণ্ট বিকামছ flat or like this, okay, so that is called the saturation current. So hetu hol saturation current. Okay, now amar eta important bostu eta ase ki ei plate dukhon jitu asile, to moi baki khini bostu aka nai experiment tomala prothome dekha jia ase voltage eta ase aru mane ei voltmeter jitu battery to ma connect korisu suppose ha battery to connect kori thorisu. Etia tomar ki hoisile সাপোজ এই যে পটেনশিয়াল এইটো মই চেঞ্জ কৰি দিলো, যে কিটো আছিল কিটো মই ৰিভাৰ্স কৰি দিলো, তো চেঞ্জ কৰাৰ পিছত এই কি হৈ গ'ল তোমাৰ ইয়াত তোমাৰ কি হৈ গ'ল নিগেটিভ পটেনশিয়াল হৈ গ'ল. সাপোজ ইফ আই ক্ৰিয়েট এ নিগেটিভ পটেনশিয়াল এট দিস প্লেট, ইনিশিয়ালি ইট ওয়াজ দ্য পজিটিভ পটেনশিয়াল, দ্যাটস ওয়াই দ্য ইলেক্ট্রনস আর মুভিং along this direction. Now if I make this plate negative, তো এইটো যদি মই নিগেটিভ পটেনশিয়াল কৰি দিওঁ তেতিয়া কি হ'ব, তোমাৰ যিবোৰ ফটো কাৰেণ্ট আছিলে যিবোৰ এইবোৰ মুভ কৰিছিলে এইবোৰ কি হ'ব ৰিপেল হ'ব, এইবোৰ এইফালে গৈ আছিলে এইফালে নাযায়, এইটো ইয়াত কি হৈ গ'ল নিগেটিভ পটেনশিয়াল আহি গ'ল না, তো এইফালে কি হ'ব তোমাৰ ৰিপেল হ'ব. তো ৰিপেল হ'লে কি হ'ব এই বস্তুটো কি হৈ যাব ফটো কাৰেণ্টটো ডিক্ৰিজ হৈ যাব, বাট যিবোৰ যাৰ এনাৰ্জি বেছি আছিলে সাম ইলেক্ট্ৰনছ হেভ মোৰ এনাৰ্জি কাইনেটিক এনাৰ্জি, আৰু সেইবোৰে ইয়াত কি কৰিব ইয়াতে যাবলৈ ট্ৰাই কৰিব, ঠিক আছে, বাকিবোৰ ষ্টাক হৈ যাব. তো এটা পাৰ্টিকুলাৰ যেতিয়া নিগেটিভ পটেনশিয়ালত তাৰ যিটো ফটো কাৰেণ্টটো কি হৈ যাব জিৰ' হৈ যাব. এটা পাৰ্টিকুলাৰ নিগেটিভ পটেনশিয়াল দ্য ফটো কাৰেণ্ট উইল বি জিৰ' এণ্ড ডেট পটেনশিয়াল ইজ কল্ড দ্য ষ্টপিং পটেনশিয়াল এণ্ড অৰ কাট অফ পটেনশিয়াল, ঠিক আছে. তো সেই পটেনশিয়ালক তোমাৰ কি বুলি কোৱা হ'ব ষ্টপিং পটেনশিয়াল বুলি কোৱা হ'ব. যিটো নিগেটিভ পটেনশিয়ালত তোমাৰ ফটো কাৰেণ্টটো জিৰ' হৈ যাব তাক কোৱা হ'ব ষ্টপিং পটেনশিয়াল. চ' এইটো কি হ'ব ডেফিনেশ্যন কেনেকুৱা, দ্য মিনিমাম negative potential V naught at which the photoelectric current becomes zero is called ষ্টপিং পটেনশিয়াল. তো এইটো পটেনশিয়াল ষ্টপিং পটেনশিয়াল বুলি কোৱা হ'ব. তো মনত ৰাখিছে যেতিয়া মই এ প্লেটখন তোমাৰ নিগেটিভ কৰি দিলোঁ এটা পাৰ্টিকুলাৰ পটেনশিয়ালত গোটেইখিনি ইলেক্ট্ৰন যাব নোৱাৰা হৈ যাব, ডেট মিনছ ফটো কাৰেণ্ট ইজ জিৰ'. তো ডেট পটেনশিয়াল ইজ কল্ড দ্য ষ্টপিং পটেনশিয়াল, অ'কে, ডেট ইজ কল্ড দ্য ষ্টপিং পটেনশিয়াল. তো ডেট মিনছ যিবিলাক হাই এনাৰ্জি তোমাৰ ইলেক্ট্ৰনছ আছিলে সেইবোৰ তোমাৰ যাব নোৱাৰা হৈ গ'ল. চ' ডেট মিনছ যদি ইলেক্ট্ৰনটো চাৰ্জ তোমাৰ ই হয়, ইটো যদি ইলেক্ট্ৰনৰ চাৰ্জ হয় and if mass is m হয়, ঠিক আছে, and stopping potential কিমান তোমাৰ suppose v naught হয় ধৰি লৈছোঁ, then what is the kinetic energy, maximum kinetic energy কিমান হ'ব ইলেক্ট্ৰনটোৰ ইলেক্ট্ৰনবিলাকৰ যিটো maximum kinetic কিমান হ'ব half mv square, this is half mv square, mv is the maximum velocity and that can also be written as e into v naught, ঠিক আছে এইটো. So that is also energy, this is also energy, so it can be expressed in terms of stopping potential. So এইটো হ'ল তোমাৰ ইলেক্ট্ৰন এটাৰ ম্যাক্সিমাম কাইনেটিক এনাৰ্জি. তো ষ্টপিং পটেনশিয়াল যিটো মিনিমাম যিটো পটেনশিয়াল দিলোঁ তাত তোমাৰ কি হ'ল এই যিটো কাইনেটিক এনাৰ্জি আৰু সেই এনাৰ্জিটো কি হৈ যাব সমান হৈ যাব. চ' সেইকাৰণে বস্তুটো কি হ'ল ৰখি গ'ল. চ' সেইকাৰণে এইটো লিখিছোঁ কি হাফ এম ভি স্কোৱাৰ, দিছ ইজ দ্য কাইনেটিক এনাৰ্জি ম্যাক্সিমাম কাইনেটিক এনাৰ্জি অফ এন ইলেক্ট্ৰন, that is also equal to EV naught. So EV naught is means the energy, okay. V naught means the stopping potential or E to whole charge of an electron. So this relation is very important, okay, and this is the definition of stopping potential. তো আছে বস্তুটো ক্লিয়াৰ হৈছে. তো প্ৰথমতে আমি গম পালোঁ যে ইন্টেন্সিটি লগত কেনেকৈ তোমাৰ ফটো কাৰেণ্টটো ডিপেণ্ড কৰে, এণ্ড দেন ফাইনেলি আমি গম পালোঁ যে হোৱাট ইজ দ্য ষ্টপিং পটেনশিয়েল, অ'কে. তো আমি এতিয়া এটা বস্তু এটা চাম, এতিয়া এটা গ্ৰাফ এটা চাম. এই গ্ৰাফটোৰ পৰা এটা বস্তু চাম কি তোমাৰ ছাপ'জ এই বস্তুকেইটা মনত ৰাখিব লাগিব. ছাপ'জ মই বেলেগ বেলেগ ইণ্টেনচিটিৰ চ'ৰ্চ লৈছোঁ, চ'ৰ্চটো মানে লৈছোঁ মই ঠিকে আছে, কিন্তু ইণ্টেনচিটি যদি চেঞ্জ কৰি দিওঁ তেতিয়া কি হ'ব তোমাৰ চোৱা এটা গ্ৰাফ, ঠিক আছে. ষ্টপিং পটেনশিয়েল মানে কি
য'ত মানে ফটো কাৰেণ্টটো 0 হৈ যাব তাৰমানে য'ত নিগেটিভ হৈ যাব saturation তো I3 এটো I3 এটো I2 এটো I1 this is called stopping potential so this is the যেতিয়া তোমাৰ ইন্টেন্সিটি বেছি হৈছিলে তুমি চাব পাৰা স্যাচুৰেশনটো কি বেলেগ বেলেগ this is I1 I2 I3 so I1 মানে এইটো ইন্টেন্সিটি সোর্স I2 মানে এইটো ইন্টেন্সিটি সোর্স আৰু I3 মানে এইটো ইন্টেন্সিটি সোর্স তো বেলেগ বেলেগ ইন্টেন্সিটি তাৰ স্যাচুরেশন যে স্যাচুরেশন কারেন্টটো কি বেলেগ বেলেগ হৈছে দেখিছানে ইয়াৰ কাৰণে ইয়াত আছে ইয়াৰ কাৰণে ইয়াত আছে but one thing is common the stopping potential is same for all the intensities গোটেইকেইটা ইন্টেন্সিটিৰ কাৰণে stopping potential same তাৰ মানে stopping potential does not depend on stopping potential does not to experiment kori paise de does not depend on intensity upor depend no kore hoy nai to intensity upor ki depend kore saturation current to depend kore kintu to eitu hol beshi intensity loisilu moi to kom intensity etu tar tolor intensity to intensity kar upor depend korisile মানে photo current to intensity upor depend korisile but potential the stopping potential etu stopping potential ei potential to tomar ki hoy gol current to 0 hoy gol to dekhisa tintar karone same potential so that's why we can say that the stopping potential does not depend on intensity okay so this thing has to be remembered has to be keep in mind so these concepts are very important okay so এই question like 1 number question ahe so then the last problem effect of frequency so frequency upor kenake depend kore so frequency is different and intensity are different intensity mane konobara bostu tumi usort ase durot ase ঠিক আছে এটা মই এখন হাতখন যদি উসৰত আৰু তাৰ ইন্টেন্সিটি তোমাৰ বেছি বুলি ক'ব পাৰো কাৰণ বেছি ক্লিয়াৰলি দেখিবা দূৰত থাকিলে তাৰ ইন্টেন্সিটি কম বুলি ক'ব পাৰো ঠিক আছে তেনেবা বাট ফ্ৰিকুৱেন্সি ইজ ডিফাৰেন্ট ডিসকাস কৰিম যে এফেক্ট অফ ফ্ৰিকুৱেন্সি সো ফ্ৰিকুৱেন্সি কি এফেক্ট হয় এফেক্ট অফ ফ্ৰিকুৱেন্সি তো আমি গম পালো ইন্টেন্সিটি ওপৰত কেনেকৈ ডিপেন্ড কৰে তো ইন্টেন্সিটি ওপৰত দ্য স্টপিং পটেনশিয়াল ডাজ নট ডিপেন্ড অন দ্য ইন্টেন্সিটি বিকজ যেটো গ্ৰাফ আমি এই মাত্ৰ পালো but frequency upor kenake depend kore so frequency upor experimented kenake paise ei graph to monot rakhibo lagibo tumi ei phone aibo ei phone jab thik ase to yar ami tinta frequency loisilo mu3 mu2 mu1 so eto mu3 mu2 mu1 so you can see the different stopping potential beleg for different frequencies but saturation current is same to yat ki gom palo je beleg frequency saturation jitu current to same hoise but the stopping potentials are different so stopping potential depends on the frequency jiman frequency bahibo if frequency is very large then stopping potential will be more negative himan negative phale jabo dekhisa etu example so we can say one thing that the stopping potential is depend on the frequencies but does not depend on the intensity but saturation current is same for all the frequencies but stopping potential saturation current are not same for all the intensities to gom paisa na aru first time paisa je intensity upor kenake tomar photo current to depend kore jiman intensity bahibo iman photo current to bahi jay okay so that is the intensity versus photo current so these are very important graphs and you have to keep in mind and you have to understand properly so as I ki discuss kilo first chapter that what is the photoelectric effect what is the work function so work function means the minimum amount of energy which is required by an electron to just escape from the metal surface if you supply some kind of energy that is equal to the work function or greater than the work function then electron can escape electron bu ki hobo pare tetia ulai jabo pare নহলে তোমার ইলেকট্রন বু কি হবো নয় উলাই যাব নোৱাৰিব আৰু যিখিনি এনাৰ্জি লাগে মিনিমাম হেতু কয় work function okay and how actually photoelectric effect the experimental technique to কি আছিল হেতু আমি ডিসকাস কৰিলো and how actually all these things depends on the intensity and frequencies ঠিক আছে তো এইখিনি বস্তু ইম্পৰ্টেন্ট সো ইয়াৰ পিছত আমি ম্যাথমেটিক্যাল কিছুমান ডেৰিভেশন যিবোৰ থাকিব হেপৰলৈ আমি যাম okay so এইখিনি বস্তু ভালকে চাবা thank you